মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সকলোৱে ভালে আছা। ছাত্ৰ-ছাত্ৰীসকল, মই আজি তোমালোকৰ সৈতে এই ভিডিঅ'টোৰ জৰিয়তে জাতীয় আয় গণনা কৰাৰ পদ্ধতিসমূহৰ ওপৰত আলোচনা কৰিম। ছাত্ৰ-ছাত্ৰীসকল, জাতীয় আয় নেশ্যনেল ইনকাম, এই নেশ্যনেল ইনকাম বা জাতীয় আয় কাউণ্ট কৰাৰ কিছুমান পদ্ধতি আছে। জাতীয় আয় গণনা কৰাৰ মূল পদ্ধতি মূলতঃ চাৰি প্ৰকাৰ বা চাৰিটা। এই পদ্ধতিসমূহ হ'ল নম্বৰ ওৱান উৎপাদন পদ্ধতি বা চূড়ান্ত দ্ৰব্য পদ্ধতি, যাক আমি ইংৰাজীত কওঁ প্ৰডাক্ট মেথড। নম্বৰ টু হ'ল আমাৰ মূল্য সংযোজন পদ্ধতি, যাক আমি ইংৰাজীত কওঁ ভেলু এডেড মেথড। নম্বৰ থাৰ্ড হ'ল আয় পদ্ধতি, যাক আমি কওঁ ইনকাম মেথড। আৰু নম্বৰ ফ'ৰ্থ হ'ল এক্সপেণ্ডিচাৰ মেথড বা ব্যয় পদ্ধতি। জাতীয় আয় গণনা কৰাৰ এই পদ্ধতি চাৰিটা আমাৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট, খুবেই দৰকাৰী এটা টপিক, কিয়নো প্ৰত্যেক বৰ্ষত হায়াৰ ছেকেণ্ডাৰী ফাইনেল ইয়াৰৰ এক্সামত এই জাতীয় আয় গণনা কৰাৰ চাৰিটা পদ্ধতিৰ পৰা যিকোনো এটা পদ্ধতি আমি বিগত বৰ্ষৰ প্ৰশ্নবিলাক চালে দেখা পাম যে এটা নহয় এটা পদ্ধতি আমাক পৰীক্ষাত ছিক্স মাৰ্কছৰ কাৰণে আহিছে। গতিকে তোমালোক এই গোটেইকেইটা পদ্ধতি খুব মনোযোগ আৰু গুৰুত্ব সহকাৰে পঢ়িবা। যোৱাবেলি যিটো হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা অৰ্থাৎ 2020 চনত হৈ যোৱা হায়াৰ ছেকেণ্ডেৰী ফাইনেল বৰ্ষৰ পৰীক্ষাত ইয়াৰে যিটো দ্বিতীয় মেথড মূল্য সংযোজন পদ্ধতি বা ভেলু এডেড মেথড, এইটো আহিছিল ছিক্স মাৰ্কছত। 2019 চনত আহিছিল আমাৰ এক্সপেণ্ডিচাৰ মেথড অৰ্থাৎ ব্যয় পদ্ধতি। 2018 চনত আহিছিল আমাৰ ইয়াৰ পৰা ইনকাম মেথড বা আয় পদ্ধতি। এই ইনকাম মেথড বা আয় পদ্ধতিটো আকৌ 2015 চনতো আহিছিল। গতিকে জাতীয় আয় গণনাৰ এই পদ্ধতি চাৰিটা আমাৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট, গতিকে তোমালোকে এই পদ্ধতিকেইটা খুব গুৰুত্ব সহকাৰে পঢ়িবা। ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত আমি বিশেষভাৱে আলোচনা কৰিম জাতীয় আয় গণনা কৰাৰ যি প্ৰথম পদ্ধতিটো অৰ্থাৎ উৎপাদন পদ্ধতি, যাক আমি প্ৰডাক্ট মেথড বুলি কওঁ ইংৰাজীত। এই উৎপাদন পদ্ধতি বা প্ৰডাক্ট মেথডৰ ওপৰত আলোচনা কৰিম। এই উৎপাদন পদ্ধতি বা প্ৰডাক্ট মেথডনো কি, ইয়াক চূড়ান্ত দ্ৰব্য পদ্ধতি বুলিও কোৱা হয়, ফাইনেল গুডছ মেথড বুলিও কোৱা হয়। চোৱা, প্ৰথমতে উৎপাদন পদ্ধতি বা চূড়ান্ত দ্ৰব্য পদ্ধতি, এই পদ্ধতিটোনো কি, এই পদ্ধতিত জাতীয় আয় কেনেকৈ নিৰ্ধাৰণ কৰা হয়, আমি সেই বিষয়ে আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম। গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে খুব গুৰুত্ব আৰু মনোযোগ সহকাৰে চাবা বুলি আশা থাকিল। চব প্ৰথমতে কি কৈছে যে যেতিয়া উৎপাদন পদ্ধতিৰ সহায়ত জাতীয় আয় নিৰ্ধাৰণ কৰা হয়, কি কৰিব লগা হয় যে এই পদ্ধতিত নিৰ্দিষ্ট বছৰত কোনো এখন দেশৰ ঘৰুৱা প্ৰদেশটোৰ ভিতৰত উৎপাদিত সকলো চূড়ান্ত দ্ৰব্য আৰু সেৱাৰ বজাৰ মূল্য নিৰ্ধাৰণ কৰি জাতীয় আয় গণনা কৰা হয়। কৈছে যে যদি আমি প্ৰডাক্ট মেথড বা উৎপাদন পদ্ধতিৰ সহায়ত জাতীয় আয় গণনা কৰিবলৈ যাওঁ, তেতিয়াহ'লে এটা নিৰ্দিষ্ট বিত্তীয় বৰ্ষত এখন দেশত যিমান পৰিমাণৰ চূড়ান্ত দ্ৰব্য আৰু সেৱা সামগ্ৰী উৎপাদন কৰা হয়, সেই চূড়ান্ত দ্ৰব্য আৰু সেৱা সামগ্ৰীখিনিৰ বজাৰ মূল্য বা মাৰ্কেট প্ৰাইচ নিৰ্ধাৰণ কৰি আমি জাতীয় আয় গণনা কৰিবলগীয়া হয়। যদি আমি এই উৎপাদন পদ্ধতি বা প্ৰডাক্ট মেথডৰ সহায়ত জাতীয় আয় গণনা কৰিবলৈ যাওঁ, আমি কেইটামান ষ্টেপত যাব লাগে। আমি ষ্টেপ ৱাইজ এটা দুটা তিনিটা চাৰিটা এনেকৈ চাৰিটামান ষ্টেপ আছে। সেই ষ্টেপকেইটাত গৈ থাকিলে আমি আল্টিমেটলি গৈ উৎপাদন পদ্ধতিত জাতীয় আয় গণনা কৰিব পাৰোঁ বা প্ৰডাক্ট মেথডত আমি নেশ্যনেল ইনকামটো আল্টিমেটলি পাই যাওঁ। চ' ইয়াৰ প্ৰথম ষ্টেপটো হ'ল আমাৰ যে এক নিৰ্দিষ্ট বছৰত কোনো এখন দেশৰ ঘৰুৱা প্ৰদেশটোৰ ভিতৰত উৎপাদিত সকলো চূড়ান্ত দ্ৰব্য আৰু সেৱাৰ মূল্যই হ'ল দেশখনৰ বজাৰ দৰত মুঠ ঘৰুৱা উৎপাদন অৰ্থাৎ GDP MP। আমি ইতিমধ্যে GDPৰ ওপৰত আলোচনা কৰিছোঁ বা তোমালোকেও GDP মানে কি বুজি পোৱা, যে GDP মানে হ'ল যে এটা নিৰ্দিষ্ট বিত্তীয় বৰ্ষত এখন দেশৰ ভৌগোলিক চাৰিসীমাৰ ভিতৰত, যেনেকুৱা আমাৰ ভাৰতবৰ্ষৰ GDP বুলি ক'লে আমি সাধাৰণতে বুজিম যে এটা নিৰ্দিষ্ট বিত্তীয় বৰ্ষত বা ফাইনেন্সিয়েল ইয়াৰত আমাৰ দেশখনৰ চাৰিসীমা ভিতৰত বা আমাৰ ভাৰতবৰ্ষৰ ভৌগোলিক সীমাৰ ভিতৰত যিমান পৰিমাণৰ দ্ৰব্য আৰু সেৱা সামগ্ৰী উৎপাদন কৰা হয়, সেই সকলোবিলাক উৎপাদিত দ্ৰব্য আৰু সেৱা সামগ্ৰীৰ বজাৰ মূল্য বা মুদ্ৰা মূল্যই হ'ল GDP MP অৰ্থাৎ বজাৰ দৰত মুঠ ঘৰুৱা উৎপাদন। অৰ্থাৎ GDP MP ইজিকেল টু কি, P × Q মানে হ'ল প্ৰাইচ আৰু কি মানে হ'ল চূড়ান্ত দ্ৰব্য আৰু সেৱাৰ পৰিমাণ, কোৱান্টিটি।
গতিকে প্ৰথম ষ্টেপটোত আমি কি পালোঁ, প্ৰথম ষ্টেপত পালোঁ যে এটা নিৰ্দিষ্ট বিত্তীয় বৰ্ষত এখন দেশত যিমান পৰিমাণৰ দ্ৰব্য আৰু সেৱা সামগ্ৰী উৎপাদন কৰা হ'ব। ইয়াতে এটা কথা মনত কৰিবা, এখন দেশৰ চাৰিসীমাৰ ভিতৰত বুলি কৈছে, নাইবা ভৌগোলিক সীমাৰ ভিতৰত বা ঘৰুৱা প্ৰদেশটোৰ ভিতৰত, অৰ্থাৎ দেশখনৰ ভিতৰত উৎপাদিত দ্ৰব্য সামগ্ৰীৰ মূল্য হ'ব লাগিব, বিদেশৰ নহয়। গতিকে GDP হ'ল সেইখিনি প্ৰডাকশ্যন যিখিনি এখন দেশত এটা নিৰ্দিষ্ট বিত্তীয় বৰ্ষত দেশখনৰ চাৰিসীমাৰ ভিতৰত যিমান পৰিমাণৰ দ্ৰব্য আৰু সেৱা সামগ্ৰী উৎপাদন কৰা হয় তাৰ মুদ্ৰা মূল্য বা বজাৰ মূল্যই হ'ল GDP MP। এইটো হ'ল আমাৰ প্ৰথম ষ্টেপ। দ্বিতীয় ষ্টেপটো হ'ল আমাৰ, দ্বিতীয় ষ্টেপটোত আমাক কৈছে যে বজাৰ দৰত মুঠ ঘৰুৱা উৎপাদন অৰ্থাৎ GDP MP, অৰ্থাৎ আমি যিটো GDP পালোঁ, প্ৰথম ষ্টেপত আমি কি ওলালোঁ, GDP ওলালোঁ, বজাৰ দৰত মুঠ ঘৰুৱা উৎপাদন ওলালোঁ। ছেকেণ্ড ষ্টেপত আমাক কৈছে যেতিয়া আমি GDPৰ পৰা NFIA যোগ কৰি দিম, GDPৰ লগত NFIA নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰড, বিদেশৰ পৰা আহৰণ কৰা প্ৰকৃত উপাদান আয়। তোমালোকে ইতিমধ্যে NFIA কি সেইটো বুজি পাইছা, যে NFIA হ'ল বিদেশৰ পৰা আহৰণ কৰা প্ৰকৃত উপাদান আয়। যদি NFIAটো বুজি পোৱা নাই, মই আৰু অকণমান ক্লিয়াৰ কৰি দিছোঁ যে NFIA মানে হ'ল, ধৰি ল'লোঁ যে NFIA একচুৱেলি হয় NFIA ইজিকেল টু বিদেশৰ পৰা আহৰণ কৰা উপাদান আয় মাইনাছ বিদেশলৈ উপাদান আয়। কেনেকুৱা বস্তু, ছাপ'জ আমাৰ ভাৰতবৰ্ষত কোনোবা এটা ৰাছিয়ান কোম্পানী আমাৰ ভাৰতবৰ্ষত তেওঁলোকৰ ব্ৰাঞ্চ খুলিছে, গতিকে সেই ৰাছিয়ান কোম্পানীটোৱে যিমান আমাৰ ইনকাম কৰিব ভাৰতবৰ্ষৰ পৰা, সেইটো কিন্তু আমাৰ ভাৰতবৰ্ষৰ GDPত নোসোমায়, সেইটো তেওঁলোকৰ ৰাছিয়াৰ GDPত সোমাব, এইটো আমাৰ ভাৰতবৰ্ষৰ GDPৰ বাহিৰত। কিন্তু সেই অফিচ বা সেই ৰাছিয়ান কোম্পানীটোত আমাৰ যিসকল আমাৰ ভাৰতীয় শ্ৰমিকে তাতে কাম কৰিব, কাম কৰাৰ বিনিময়ত তেওঁলোকে যিখিনি আয় পাব সেইখিনি হ'ল আমাৰ বিদেশৰ পৰা উপাদান আয়। আকৌ আমাৰ ভাৰতীয় এটা কোম্পানী তেওঁলোকৰ ব্ৰাঞ্চ আমেৰিকাত খুলিছে আৰু তেওঁলোকে আমেৰিকান বহুত শ্ৰমিক তাতে এমপ্লয়ড কৰিছে। এই ভাৰতীয় কোম্পানীটোৱে আমেৰিকান শ্ৰমিকসকলক যিটো মজুৰি দিব সেইটো হ'ল বিদেশলৈ দিয়া উপাদান আয়। এতিয়া ভাৰতত এটা ৰাছিয়ান কোম্পানীৰ পৰা আমি যিমান পালোঁ, ধৰি ল'লোঁ যে ভাৰতবৰ্ষত থকা ৰাছিয়ান কোম্পানীটোৰ পৰা আমি তাতে মানে কাম কৰি বা তাতে আমি এমপ্লয়ড হোৱাৰ পিছত আমি মাহিলী মানে এটা বৰ্ষত আমি 500 পালোঁ। আকৌ আমাৰ ভাৰতীয় কোম্পানীটোৱে যিটো নেকি আমেৰিকাত ব্ৰাঞ্চ খুলিছে সেই কোম্পানীটোৱে তাতে শ্ৰমিকসকলক দিলে 400, আমি পালোঁ 500, তেওঁলোকে দিলে 400, গতিকে NFIA নেট ফেক্টৰ ইনকাম হ'ব আমাৰ কিমান, 100, গতিকে এইটো হ'ল আমাৰ NFIA অৰ্থাৎ বিদেশৰ পৰা আহৰণ কৰা প্ৰকৃত উপাদান আয়। কৈছে যে যেতিয়া GDPৰ লগত আমি NFIAটো যোগ কৰি দিম তেতিয়া আমি কি পাম, GDPৰ লগত NFIA যোগ কৰি দিলে আমি পাম GNP MP অৰ্থাৎ বজাৰ দৰত মুঠ জাতীয় উৎপাদন। ইয়াতে দিয়ে দিছে যে GNP MP ইজিকেল টু GDP MP প্লাছ NFIA। প্ৰথম ষ্টেপ গ'ল, দ্বিতীয় ষ্টেপ গ'ল, প্ৰথম ষ্টেপত পালোঁ আমি GDP, দ্বিতীয় ষ্টেপত পালোঁ আমি GNP, প্ৰথম ষ্টেপত আমি কি পালোঁ, মুঠ ঘৰুৱা উৎপাদন, দ্বিতীয় ষ্টেপত পালোঁ মুঠ জাতীয় উৎপাদন। এতিয়া আহোঁ 3 অৰ্থাৎ থাৰ্ড ষ্টেপলৈকে। থাৰ্ড ষ্টেপত কি কৈছে, যেতিয়া আমি GNP MPৰ পৰা অবক্ষয়ৰ মূল্যটো আমি বাদ দিম, অবক্ষয় মানে কি আমি বুজি পাওঁ, অবক্ষয় মানে হ'ল যে উৎপাদন প্ৰক্ৰিয়াত বা উৎপাদনকাৰী প্ৰক্ৰিয়াত স্বাভাৱিক ক্ষয়ক্ষতিৰ কাৰণে হোৱা স্থিৰ মূলধনৰ অবক্ষয়। অৰ্থাৎ আমি যদি এটা উৎপাদন প্ৰক্ৰিয়া আমি চলাই লৈ যাওঁ, আমাৰ যিবিলাক স্থিৰ মূলধন আছে যেনেকুৱা যন্ত্ৰপাতি, আহিলা পাতি, বিল্ডিং, এই স্থিৰ মূলধনবিলাকৰ কিছু পৰিমাণে ক্ষয়ক্ষতি হয় বা কিছু পৰিমাণে ডেমেজ হয়, এই ডেমেজৰ ওপৰত যিখিনি ব্যয় কৰা হয় সেইখিনি হ'ল আমাৰ অবক্ষয় মূল্য বা ডিপ্ৰিচিয়েশ্যন। আমি যেতিয়া কি কৰিম, যে GNP MP অৰ্থাৎ বজাৰ দৰত মুঠ জাতীয় উৎপাদন GNP MPৰ বজাৰ পৰা যেতিয়া আমি ডিপ্ৰিচিয়েশ্যন অৰ্থাৎ অবক্ষয় বাদ দি দিম, অবক্ষয় বিয়োগ কৰি দিম, তেতিয়া আমি পাম NNP MP অৰ্থাৎ নেট নেশ্যনেল প্ৰডাক্ট মাৰ্কেট প্ৰাইচ। NNP মানে হ'ল বজাৰ দৰত প্ৰকৃত জাতীয় উৎপাদন। সেইটো কৈছে যে NNP MP ইজিকেল টু GNP MP মাইনাছ ডিপ্ৰিচিয়েশ্যন, অৰ্থাৎ জাতীয় উৎপাদনৰ পৰা যেতিয়া কি কৰা হ'ব, অবক্ষয়টো বাদ দিয়া হ'ব, তেতিয়া আমি পাম প্ৰকৃত জাতীয় উৎপাদন। এইটো হ'ল আমাৰ থাৰ্ড ষ্টেপ। এতিয়া আমাৰ আহিল লাষ্টৰ ষ্টেপ অৰ্থাৎ 4 ষ্টেপটো।
যিটো ষ্টেপলৈকে আমি নেশ্যনেল ইনকাম পাই যাম। এই যে তিনি নম্বৰ অৰ্থাৎ থাৰ্ড ষ্টেপটোত আমি পালোঁ এন এন পি এম পি, অৰ্থাৎ আমি কি কৰিছিলোঁ যে জি এন পি এম পিৰ লগত জি এন পি এম পিৰ পৰা আমি কি কৰিছিলোঁ অৱক্ষয় বা ক্ষয় ক্ষতিৰ মূল্যটো আমি বাদ দি দিছিলোঁ, অৰ্থাৎ বিয়োগ কৰি দিছিলোঁ। আৰু বিয়োগ কৰি দিয়াৰ ফলত আমি প্ৰকৃত জাতীয় উৎপাদনটো পাইছিলোঁ, অৰ্থাৎ যিমান আমাৰ জাতীয় উৎপাদন আছিল সেই জাতীয় উৎপাদনৰ পৰা সেই জাতীয় উৎপাদনখিনি উৎপাদন কৰিবলৈ যাওঁতে যিমানখিনি ক্ষয় ক্ষতি হৈছিল সেই ক্ষয় ক্ষতিৰ মূল্যটো যদি আমি বিয়োগ কৰি দিওঁ তেতিয়াহ'লে আমি পাম প্ৰকৃত জাতীয় উৎপাদন, অৰ্থাৎ এন এন পি এম পি নেট নেশ্যনেল প্ৰডাক্ট মাৰ্কেট প্ৰাইচ। এইটো আমাৰ থাৰ্ড ষ্টেপত আছিল। ফৰ্থ ষ্টেপত আমাক কি কৈছে যে যেতিয়া আমি ফৰ্থ ষ্টেপত এন এন পি এম পি অৰ্থাৎ প্ৰকৃত জাতীয় উৎপাদনৰ পৰা আমি কি কৰিম এন আই টি নেট ইনডাইৰেক্ট টেক্স বাদ দিম, তেতিয়া আমি পাম উৎপাদন ব্যয়ত প্ৰকৃত জাতীয় উৎপাদন, অৰ্থাৎ যাক কোৱা হয় এন এন পি এফ চি বা যাক আমি ডাইৰেক্টলি আই বুলি ক'ব পাৰোঁ, ইনকাম বুলি ক'ব পাৰোঁ। এতিয়া কথা হ'ল এন আই টি মানে কি, এন আই টি ইজ ইকুৱেল টু আই টি মাইনাছ এছ, অৰ্থাৎ কি কৰিম আই টি মানে আমি বুজি পাওঁ আই টি মানে হ'ল আমাৰ পৰোক্ষ কৰ, যে দ্ৰব্য আৰু সেৱা সামগ্ৰীৰ উৎপাদন আৰু বিক্ৰীৰ ওপৰত চৰকাৰে কি কৰা আৰোপ কৰা যি কৰ আৰোপ কৰে তাক কি বুলি কোৱা হয় পৰোক্ষ কৰ বুলি কোৱা হয়। যেতিয়া এই পৰোক্ষ কৰৰ পৰা ছাবচিডি অৰ্থাৎ সাহায্য, ৰাজসাহাৰ্য বা চৰকাৰী সাহায্য, চৰকাৰে বিভিন্ন ধৰণৰ উৎপাদন প্ৰতিষ্ঠানবিলাকক তেওঁলোকক উৎসাহিত কৰিবলৈ বা তেওঁলোকে যাতে পৰৱৰ্তী সময়তো উৎপাদন প্ৰক্ৰিয়া চলাই লৈ থাকে সেই উৎপাদন প্ৰতিষ্ঠানবিলাকক উৎসাহিত কৰিবলৈ চৰকাৰে কেতিয়াবা কি প্ৰভাইড কৰে তেওঁলোকক ৰাজসাহাৰ্য বা ছাবচিডি প্ৰভাইড কৰে। যেতিয়া ইনডাইৰেক্ট টেক্সৰ পৰা ছাবচিডিখিনি বাদ দিয়া যাব তেতিয়া যিখিনি থাকিব সেইটো হ'ল ছাপোজ ধৰি ল'লোঁ ইনডাইৰেক্ট টেক্স হ'ল আমাৰ 1000 টকা আৰু ছাবচিডি হ'ল আমাৰ 700 টকা, গতিকে 1000 - 700 গতিকে থাকিব আমাৰ 300, গতিকে 300 টকাটো অৰ্থাৎ 300 টকাটো হ'ব আমাৰ এন আই টি প্ৰকৃত পৰোক্ষ কৰ বা নিগুড পৰোক্ষ কৰ। যেতিয়া আমি কি কৰিম প্ৰকৃত বজাৰ দৰত প্ৰকৃত জাতীয় উৎপাদনৰ পৰা আমি প্ৰকৃত পৰোক্ষ কৰ বাদ দি দিম তেতিয়া আমি পাই যাম উৎপাদন ব্যয়ত প্ৰকৃত জাতীয় উৎপাদন নেট নেশ্যনেল প্ৰডাক্ট ফেক্টৰ কষ্ট, আৰু যাক আমি চমুকৈ কি কওঁ আই বা ইনকাম বুলি কওঁ, অৰ্থাৎ নেশ্যনেল ইনকাম। গতিকে নেশ্যনেল ইনকাম ইজিকেল টু কি হ'ব এন এন পি এম পি মাইনাছ এন আই টি নেট নেশ্যনেল প্ৰডাক্ট মাৰ্কেট প্ৰাইচ মাইনাছ এন আই টি নেট ইনডাইৰেক্ট টেক্স প্ৰকৃত পৰোক্ষ কৰ। গতিকে এইটোৱে হ'ল মুঠ ঘৰুৱা উৎপাদনৰ যি প্ৰথমটো পদ্ধতি, উৎপাদন পদ্ধতি বা প্ৰডাক্ট পদ্ধতি, একেবাৰে সহজ একদম চিম্পল এটা পদ্ধতি। তোমালোকে জাষ্ট এবাৰ ভিডিঅ'টো যদি মনোযোগ দি চোৱা তেতিয়াহ'লে বুজি পাবা প্ৰথমতে আমি কি ওলাব লাগে জিডিপি ওলাব লাগে। জিডিপি আমি কেনেকৈ ওলাব লাগে আমি জানো যে জিডিপি হ'ল এখন দেশৰ ঘৰুৱা প্ৰদেশটোৰ ভিতৰত এটা নিৰ্দিষ্ট বিত্তীয় বৰ্ষত যিমান পৰিমাণৰ দ্ৰব্য আৰু সেৱা সামগ্ৰী উৎপাদন হয় তাৰ বজাৰ মূল্যই হ'ল আমাৰ জিডিপি এম পি। নেক্সট ছেকেণ্ড ষ্টেপত যে জিডিপি এম পিৰ লগত যেতিয়া কি কৰা হয় এন এফ আই আই নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰডটো যোগ কৰি দিয়া হয় তেতিয়া আমি পাই যাওঁ জি এন পি অৰ্থাৎ মুঠ জাতীয় উৎপাদন বজাৰ দৰত। আকৌ থাৰ্ড ষ্টেপত যেতিয়া কি কৰা হয় জি এন পি এম পিৰ পৰা অৰ্থাৎ বজাৰ দৰত মুঠ জাতীয় উৎপাদনৰ পৰা অৱক্ষয় বা উৎপাদন প্ৰক্ৰিয়াত যিমান পৰিমাণৰ ক্ষয় ক্ষতি হৈছে সেই মূল্যটো বাদ দিওঁ তেতিয়া আমি পাওঁ প্ৰকৃত জাতীয় উৎপাদন। লাষ্ট ফাইনেল যোনটো ফৰ্থ ষ্টেপ, ফৰ্থ ষ্টেপত কি কৰিব লাগে যেতিয়া আমি প্ৰকৃত জাতীয় উৎপাদন অৰ্থাৎ এন এন পি এম পিৰ পৰা এন আই টি প্ৰকৃত পৰোক্ষ কৰ নেট ইনডাইৰেক্ট টেক্সটো বিয়োগ কৰি দিওঁ তেতিয়া আমি কি পাই যাওঁ নেশ্যনেল ইনকাম বা জাতীয় আই। গতিকে জাতীয় আই ইজিকেল টু কি এন এন পি এম পি মাইনাছ এন আই টি, আৰু এন আই টিটো কেনেকৈ ওলাব লাগে আমি দেখাই দিলোঁ যে এন আই টি ইজিকেল টু ইনডাইৰেক্ট টেক্স মাইনাছ ছাবচিডি। ইনডাইৰেক্ট টেক্স মানে দ্ৰব্য আৰু সেৱা সামগ্ৰীৰ ওপৰত চৰকাৰে যি কৰ আৰোপ কৰে সেয়াই হ'ল আমাৰ ইনডাইৰেক্ট টেক্স। ইনডাইৰেক্ট টেক্সৰ পৰা যেতিয়া কি কৰা হয় ছাবচিডি মানে হ'ল সাহায্য, ৰাজসাহাৰ্য বা চৰকাৰী সাহায্যখিনি বাদ দিয়া হয় তেতিয়া আমি যিখিনি পাওঁ সেইটোৱে হ'ল আমাৰ এন আই টি নিগুড পৰোক্ষ কৰ বা প্ৰকৃত পৰোক্ষ কৰ। গতিকে এন এন পি এম পিৰ পৰা প্ৰকৃত পৰোক্ষ কৰটো বাদ দিলে আমি কি পাওঁ নেশ্যনেল ইনকাম বা এন এন পি এফ চি। গতিকে আশা কৰোঁ তোমালোকে ভিডিঅ'টো বুজিব পাৰিছা। আজিৰ কাৰণে মই ইমানতে ভিডিঅ'টো সমাপ্ত কৰিব লৈছোঁ। ধন্যবাদ।